নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনি, এই আঁচনিত যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহলে আপুনি কেনেকৈ আবেদন কৰিব, লাষ্ট ডেটটো কেতিয়া, লগতে আপোনালোকে অনলাইন নে অফলাইনত আবেদন কৰিব লাগিব, এণ্ড আপোনালোকে যদি অফলাইনত আবেদন কৰিব লাগে তেনেহলে ফৰ্মটো আপোনালোকে ক'ত পাব, ক'ৰ পৰা আপোনালোকে এই যিখন এপ্লিকেশ্যন ফৰ্ম আছে এইটো ডাউনলোড কৰিব, সম্পূৰ্ণ সবিশেষখিনি আপোনালোকক এইটো ভিডিঅ'ত জনাম। লগতে আপোনালোকক মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ জৰিয়তে 1,00,000 টকা পৰ্যন্ত সাহায্য আগবঢ়াব অসম চৰকাৰে। তো এবাৰ ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিলে জানিব পাৰিব ডকুমেণ্ট কি কি লাগিব সেইটো আপুনি জানিব পাৰিব। ভিডিঅ'টো চোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি অনলাইন হেল্প আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক আজিৰ ভিডিঅ'টো মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ সেৱাৰ উন্নীতকৰণৰ লগতে নিবনুৱা যুৱক যুৱতীৰ স্বাৱলম্বনৰ দিশত অসম চৰকাৰে গ্ৰহণ কৰা এক উল্লেখযোগ্য প্ৰচেষ্টা হৈছে মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনি। দ্বিতীয় পৰ্যায়ত যাত্ৰীবাহী বাহন, লঘু বাহন, যান বাহন শ্ৰেণীৰ অন্তৰ্গত ক্ৰয়ৰ বাবে গাঁৱে প্ৰতি এগৰাকী হিতাধিকাৰী পঞ্জীকৃত আত্মসহায়ক গোটলৈ ৰাজ্য ৰাজসাহায্য, বাহনৰ মুঠ মূল্যৰ 25% ৰাজসাহায্য অনুদান, সৰ্বাধিক 1,00,000 টকালৈ। আবেদন পত্ৰ ডাউনলোড কৰিবলৈ আপোনালোকে নতুবা আপোনালোকে ভৱিষ্যত যদি জানিব বিচাৰে transport.assam.gov.in আবেদন দাখিল করার অন্তিম তারিখ হয়েছে 15/11/2020। সংশ্লিষ্ট জেলা পরিবহন বিষয়ার কার্যালয়ত আবেদন পত্র জমা দিব লাগিব। বন্ধুসকল, এয়া হল মুখ্যমন্ত্রী গ্রাম্য পরিবহন আসনির যেটো এপ্লিকেশন ফর্ম আছে, এই এপ্লিকেশন ফর্মটো ইয়ার জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে কোৱা হৈছে আবেদনকারীর প্রকার ক্লিক কৰক, অর্থাৎ ইয়াতে আপোনালোকে জাস্ট কার্সিং দি দিব। ইয়াতে কোৱা হৈছে ব্যক্তিগত নে আত্মসহায়ক গোটৰ পৰা, লগতে ৰাজ্য গাঁৱৰ নাম দিব লাগিব। আবেদনকারীর নাম আত্মসহায়ক গোটে ইয়াতে দেখিবলৈ পাইছে পিতৃ স্বামীর নাম, বিবাহিত মহিলার ক্ষেত্রে দুয়োটাই প্রযোজ্য হব। স্থায়ী ঠিকানা, গৃহ নম্বর অর্থাৎ ঘরের নম্বর, গাঁও, ডাকঘর, থানা, জিলা, মোবাইল নম্বর ইয়াতে কোৱা হৈছে, গৃহ নং, গাঁও, ডাকঘর, থানা, জিলা আর পিনকোড দিব লাগিব। যোগাযোগের ভাবে টেলিফোন নম্বর নাইবা আপনাদের মোবাইল নম্বর আপনার যেটু আছে সেইটো আপনাদের দি দিব। জাতি ইয়াতে দেখিবলৈ পাইছে এইবোৰ আপোনালোকে, এই যেটো এপ্লিকেশন ফর্ম আপুনি দেখিবলৈ পাইছে এই এপ্লিকেশন ফর্মটো আপোনালোকে ফিল আপ কৰি জমা দিব লাগিব। বন্ধুসকল, এই এপ্লিকেশন ফর্মটোৰ লগত আপোনালোকৰ যেটো ভোটার লিষ্ট আছে সেই ভোটার লিষ্টটো আপোনালোকে দিব লাগিব, লগতে আপোনালোকৰ ভোটার আইডি এণ্ড আপোনালোকৰ যদি আধার কার্ড আছে তেনেহলে ভাল, আপোনালোকে আধার কার্ডটো দি দিব, লগতে আপোনাৰ পেন কার্ড আৰু বেংক পাসবুক যেটো আছে সেই বেংক পাসবুকটো আপোনালোকে দিব লাগিব। এই ভিডিঅ'ৰ ডেসক্রিপশনত এই যেটো এপ্লিকেশন ফর্ম আছে এই এপ্লিকেশন ফর্মটো দি দিছো, তাৰ পৰা আপোনালোকে ভালদৰে চাই লব, নতুবা আপোনালোকে ডাউনলোড কৰি এবাৰ ভালদৰে পঢ়ি ইয়াতে আপোনালোকে ফিল আপ কৰিব। যদিহে আপোনালোকে আবেদন কৰিব বিচাৰে তেনহে আপোনালোকে আবেদন কৰিব বিচাৰে তেতিয়াহে আপোনালোকে এই ফর্মটো ডাউনলোড কৰিব। মানে আসলে ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়া ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিওটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব। পুনৰ লগ পৰাখৰে আজিলৈ, বাই।